এফালে নির্বাচনী প্ৰচাৰ, আনফালে ৰাইজৰ প্ৰতিবাদ। নির্বাচনী বতাহত যিমান গৰম হৈছে ৰাজ্য, সিমানেই প্ৰতিবাদী কণ্ঠই গুঞ্জৰিছে অসমৰ আকাশত। এয়া অভয়পুৰীৰ দৃশ্য। উত্তৰ হালমাৰা মহকুমাৰ চেচাপানী আৰু ইয়াৰ দাঁতিকাষৰীয়া অঞ্চলসমূহত আই নৈৰ বান গৰাখহনীয়াই ক্ষতিগ্ৰস্ত কৰা এইসকল লোক। এইসকল ৰাইজ বান আৰু গৰাখহনীয়াৰ লগত যুঁজ দি কোনোমতে জীৱন যাপন কৰি আহিছে। কিন্তু আজি উপতি চৰকাৰ তথা বিভাগীয় বৰমূৰীয়াসকলৰ পৰা পোৱা নাই কোনো ধৰণৰ সঁহাৰি। উপায়ন্তৰ হৈ এইসকল ৰাইজে যথোপযুক্ত ক্ষতিপূৰণ, পুনৰ সংস্থাপন, আই নৈৰ নতুন গতিপথ ৰোধ কৰা, নৈখনক খনন কৰি গভীৰ কৰা আদিৰ দাবীত আজি চেচাপানীত নিখিল ভাৰতীয় কৃষক সমিতি আৰু স্থানীয় বান গৰাখহনীয়া প্ৰতিৰোধ সমিতিয়ে অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰে। এই কাৰ্যসূচীৰ পাছতে প্ৰতিবাদকাৰীসকলে উত্তৰ হালমৰা মহকুমাধিপতিৰ জৰিয়তে বঙাইগাঁও জিলাৰ উপায়ুক্তলৈ বিভিন্ন দাবী সন্মিলিত এক স্মাৰকপত্ৰ প্ৰেৰণ কৰে। মই শ্ৰী পূৰ্ণানন্দ দাস, নিখিল ভাৰত কৃষক সভাৰ অভয়াপুৰী আঞ্চলিক কমিটিৰ সভাপতি। আৰু আজি আমি নিখিল ভাৰত কৃষক সভাৰ জিলা কমিটি, বঙাইগাঁও চিৰাং জিলা কমিটি আৰু অভয়াপুৰী আঞ্চলিক কমিটিৰ উদ্যোগত এই অঞ্চলত প্ৰতি বছৰে বানপানীয়ে বহুপাৰৰ ৰাইজৰ বিস্তৰ ক্ষতিসাধন কৰিছে। কৃষিভূমি বহুত নদী ভংগৰ ফলত কৃষিভূমি বহু ভাঙি লৈ গৈছে নদীয়ে, আৰু যাৰ ফলত এই অঞ্চলত মানুহখিনিয়ে প্ৰতি বছৰে দুৰ্যোগৰ মাজত বসবাস কৰি আছে। এনেকৈ এই চেচাপানী অঞ্চলত এইবাৰ একাধিকবাৰ বানপানী হৈছে। মানুহৰ খেতি বাতি ইত্যাদি নষ্ট হোৱাৰ উপৰিও বহু মানুহ গৃহহীন হৈ এতিয়াও মথাউৰিত বসবাস কৰি আছে। গতিকে আমি এই আন্দোলনৰ জৰিয়তে এই আই নদীৰ যি গভীৰতা, এই গভীৰতা কম হোৱাৰ কাৰণে বিভিন্ন সময়ত গতিপথ সলায়, আৰু গতিপথ সলোৱাৰ ফলত বহু গাঁও ধ্বংস কৰি লৈ যায়। ইতিমধ্যে আমাৰ হুৰামাৰা যিখন গাঁও আছে ইয়াৰ কাষতে, হুৰামাৰাৰ মথাউৰি ভাঙো ভাঙো হৈ আছে। তাত লোহাৰ চিকলেদি হয়তো বান্ধি আছিল, হঠাতে ৰৈ গৈছে এইবাৰ। কিন্তু এইবাৰ নতুনকৈ যেতিয়া বানপানী আহিব, সেই সময়ত যদি নদীৰ এই মথাউৰিটোৰ ব্যৱস্থা কৰা নহয়, তেনেহ'লে হুৰামাৰা গাঁওখনৰ অহা বছৰ হয়তো ধ্বংস স্তূপত পৰিণত হ'ব। অভয়পুৰীৰ পৰা প্ৰাণজিৎ চৌহানৰ ৰিপৰ্ট, নিউজ ফাইভ অসম। ধনতেৰাছলৈ অপেক্ষা নকৰি আজি আহক মল্টি ট্ৰেডাৰ্ছলৈ, আৰু পেণ্ডামিকৰ সময়ত ভিৰ পৰিহাৰ কৰক। পাওক 12,000 কেশ্ববেক আৰু প্ৰত্যেকটো ক্ৰয়ত লাকি ড্ৰ কুপন। লগতে বাজাজ ফাইনেন্সৰ জৰিয়তে ক্ৰয় কৰিলে মল্টি ট্ৰেডাৰ্ছৰ তৰফৰ পৰা এটা EMI ফ্ৰী। মল্টি ট্ৰেডাৰ্ছ, বৰবাৰী আৰু বশিষ্ঠ চাৰিআলি, চৰ্তাৱলী প্ৰযোজ্য। মুকলি কৰা হৈছে এখনি হাতী অসমীয়া গহনাৰ বিপণী, য'ত পোৱা যাব থলুৱা বিশুদ্ধতাৰ চানেকী। উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰত পোন প্ৰথমবাৰৰ বাবে অসমীয়া গহনাৰ উচিত মূল্য ঘূৰাই দিয়াৰ প্ৰতিশ্ৰুতিৰে আৰম্ভ হ'ল ডিভাইন। আপুনিও যদি বিচাৰে খাতি অসমীয়া গহনা য'ত থাকিব বিশুদ্ধতাৰ চানেকী, তেন্তে আহিব পাৰে এইখনি খাতি অসমীয়াৰ গহনাৰ বিপণী ডিভাইনলৈ।